বিৰতিৰ পাছত পুনৰ উভতি আহিছো বিশ্বৰ আজব খবৰৰ মাজলৈ। অসমৰ এখন ঠাইত অনুষ্ঠিত হল এক অদ্ভুত ঘটনা। সাপৰ মুখত আশ্ৰয় ললে কিশোৰ কিশোৰী। চাওক এই অদ্ভুত প্ৰতিবেদন। এক অদ্ভুত অনুষ্ঠান, প্ৰদৰ্শনী সাপ আৰু ত্ৰিশূলৰ সৈতে। এখন অদ্ভুত প্ৰদৰ্শনী অসমৰ চৰাইদেউৰ লাকুৱাত অনুষ্ঠিত হল। এই প্ৰদৰ্শনী প্ৰদৰ্শনীত দেখুওৱা হল এক ভয়ংকৰ দৃশ্য। সাপ আৰু ত্ৰিশূলৰ সৈতে দেখা পোৱা গল এই আজব দৃশ্যটি। প্ৰদৰ্শনীখনত এডাল ত্ৰিশূলত এজন কিশোৰ আৰু এডাল বিষাক্ত সাপৰ মুখত এগৰাকী কিশোৰী। কিশোৰ আৰু কিশোৰীয়ে অকণো ভয় নকৰাকৈ অতি গহীনভাৱে থকা দেখা গৈছে। এনেদৰে বহু সময় জুৰি দুয়োগৰাকীয়ে এনে অৱস্থাত অতিবাহিত কৰিছে যথেষ্ট সময়। এই ভয়ংকৰ সময়ছোৱাত কিশোৰ কিশোৰী উভয়ৰে কোনো ধৰণৰ বিপদো হোৱা নাই। লাকুৱাৰ বৰবৰুৱা মৈদামত 20-22 মাৰ্চলৈ আয়োজিত ৰাস উপলক্ষে আগবঢ়োৱা হয় এই প্ৰদৰ্শনী। এই প্ৰদৰ্শনীয়ে সকলোৰে মন আকৰ্ষিত কৰিছে। লাকুৱাৰ নিবাসীসকলৰ মন্তব্য মতে এক ভগৱানৰ অৱদান এয়া, কোনো যাদু নহয়, এক অলৌকিক। বিশ্বৰ আজব খবৰ, প্ৰাগ নিউজ।